এজন শিক্ষকে তেওঁৰ ছাত্ৰক ক'লে যে মই তোমাক 100 টকা দিম যদিহে তুমি সেই 100 টকাটোৰ উপযুক্ত ব্যৱহাৰ কৰিব পাৰা। শিক্ষকজন থৰ হৈ পৰিল যেতিয়া ছাত্ৰজনে ক'লে যে মহোদয় মই সেই পইচাৰে মোৰ মাৰ বাবে এযোৰ চশমা কিনিব বিচাৰিম। তেতিয়া শিক্ষকজনে ক'লে যে তোমাৰ সেই চশমাযোৰ তোমাৰ মাৰ বাবে তোমাৰ পিতৃয়েও কিনি দিব পাৰে, তুমি সেই পইচাৰে নিজৰ বাবে একো নিবিচাৰা নেকি? তেতিয়া ছাত্ৰজনে ক'লে যে মহোদয় মোৰ পিতৃৰ ইতিমধ্যে বিয়োগ হৈছে আৰু মোৰ মাতৃয়ে মানুহৰ ঘৰে ঘৰে কাম কৰি মোৰ সকলোবোৰ প্ৰয়োজন পূৰণ কৰে আৰু নিজৰ সকলোবোৰ প্ৰয়োজনৰ কথা পাহৰি যায়, সেইবাবে এই পইচা মই এই কামত ব্যৱহাৰ কৰিব বিচাৰোঁ। তেতিয়া শিক্ষকজনে ছাত্ৰজনক ক'লে যে এই 100 টকা লোৱা মোৰ কথা অনুসাৰে আৰু এই 100 টকা বেছিকৈ লোৱা যেতিয়া তুমি উপযুক্ত হবা, ঘূৰাই দিব পৰা হবা, তেতিয়া তুমি মোক ঘূৰাই দিবা। 20 বছৰ পাৰ হৈ গ'ল আৰু সেই শিক্ষকজনৰ এতিয়া অৱসৰৰ সময় আহিবলৈ ধৰিছিল। তেনেতে তেওঁৰ বিদ্যালয়ৰ সন্মুখত জিলাখনৰ উপায়ুক্তৰ গাড়ীখন আহি ৰ'লহি। জিলাখনৰ উপায়ুক্ত গাড়ীখনৰ পৰা নামি আহি সেই শিক্ষকজনৰ ওচৰ পালেহি আৰু সেই উপায়ুক্তজনে শিক্ষকজনৰ চৰণ চুই ক'লে যে মহোদয় আজি মই আপোনাক আপুনি মোক সেই তাহানিতে দিয়া 100 টকাটো ঘূৰাই দিবৰ বাবে আহিছোঁ। প্ৰিয় বন্ধু, এজন উপযুক্ত ছাত্ৰ এজন উপযুক্ত শিক্ষকৰ অবিহনে সদায় আধৰুৱা আৰু এজন উপযুক্ত শিক্ষকো কিন্তু এজন উপযুক্ত ছাত্ৰৰ অবিহনে অস্থিৰ।